প্রস্থ রাজ্য। পানীত একাকার, রাজপথ ঘাইপথ। রাজপথৰ ওপৰতে পানীৰ সুতে উটুৱাই দিলে বাইক আৰোহী। কেমেৰাৰ সন্মুখতে দেখা গৈছে এই ভয়ংকৰ দৃশ্য। আইনৰ পানীয়ে ভয়াবহ ৰূপ লোৱাৰ পিছতে বঙাইগাঁৱৰ মানিকপুৰত এইদৰে কথকবি ৰক্ষা পৰিছে পানীৰ সুতে উটুৱাই নিয়া বাইক আৰোহী। গোৱালপাৰাতো বানৰ ভয়ংকৰ দৃশ্য। বাঢ়নি পানীয়ে উটুৱাই নিলে দলং। ধাৰাসাৰ বৰষুণৰ বাবে মেঘালয়ৰ পৰা নামি অহা ঢলে উটুৱাই নিয়ে কাঠৰ দলংখন। গোৱালপাৰা জিলাৰ বদাহাপুৰ গাঁও পঞ্চায়তৰ যাতায়াতৰ একমাত্ৰ মাধ্যম আছিল এই কাঠৰ দলংখন। ভয়ংকৰ বানত অঞ্চলটোৰ 85টাৰো অধিক পৰিয়াল জলবন্দী হৈ পৰিছে। পশুধনসহ নিৰাপদ স্থানত আশ্ৰয় লৈছে বানাক্ৰান্তই। আজি ধৰ 3-4 দিনৰ পৰা মানে দিনে ৰাতি মানে পানী পৰি আছে আৰু এইটো সম্পূৰ্ণ মেঘালয়ৰ পানী ঘল পানী। যদি ওপৰৰ পানী নেৰে তেতিয়াহ'লে আমাৰ বহুত অসুবিধা হ'ব। ইফালে কৰিমগঞ্জত বান পৰিদৰ্শন কৰিবলৈ গৈ বানপানীতে বাগৰি পৰিল ৰামকৃষ্ণ নগৰ সমষ্টিৰ বিধায়ক বিজয় মালাকাৰ। গাঁতত সোমাই পিছল খাই বিধায়কগৰাকী বাগৰি পৰে যদিও কোনো ক্ষয় ক্ষতি নহল বিধায়কগৰাকীৰ। নলবাৰীৰ টিহুত দক্ষিণ ঘুচকুচিত পুনৰ ছিগিল বুঢ়া দিয়া নদীৰ মথাউৰি। গুৰুত্বপূৰ্ণ মথাউৰিটো ছিগাৰ ফলত বহুকেইখন গাঁও প্লাৱিত হৈছে বানত। দীৰ্ঘদিন ধৰি মথাউৰিটো মেৰামতি নকৰাৰ বাবেই ছিগি নিয়া বুলি অভিযোগ ৰাইজৰ। ইতিমধ্যে দক্ষিণ ঘুচকুচিৰ মথাউৰি ছিগা অংশৰে হুৰা হুৰে পানী সোমাই ঘুচকুচি, বালাবৰী, খেত্ৰাপাৰা, ঘোপা, কঁঠালপুৰাকে ধৰি কেইবাখনো গাঁও প্লাৱিত কৰিছে। বছৰে প্ৰতিদিন দিয়ে, ইলেকশ্যনৰ আগত আহে, কিবা এটা কৰি দিম দিম বুলি কৈ পেলাই তেওঁলোকে গুচি যায়। তাৰমানে প্ৰতিশ্ৰুতি আহে, ফল কিন্তু একো নাপায়। সেনেকৈ তেনেকৈ আজি অত বছৰ গুচি গ'ল। গুচি যোৱাৰ পিছত প্ৰতি বছৰে আমাৰ ঘুচকুচি, হাৰি ভঙা, বালি, শিয়ালমাৰি এই অঞ্চলৰ ৰাইজে এই দুৰ্দশাটো সুবিধা পায়। মঙলদৈটো ছিগিল শাকতোলা নৈৰ মথাউৰি। পশ্চিম দিশৰ মথাউৰি ছিগি প্লাৱিত কেইবাখনো গাঁও। দাহি, গণকপাৰা, কবিকাৰা, চুটু, আঠিয়াবাৰী, বৰ আঠিয়াবাৰী, শালৈপাৰাকে ধৰি কেইবাখনো গাঁৱত হাহাকাৰ পৰিস্থিতি। বাঢ়নী পানীত অনিষ্ট খেতিপথাৰ। যিকোনো মুহূৰ্তত বানত বুৰ যোৱাৰ আশংকা 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। গাঁও বৰ্তমান ইয়াতে 6-7খনমান গাঁও হেৰি হৈ আছে, বিপলিত হৈছে পানীৰ কাৰণে। আৰু পানী কেতিয়াবা ৰাতিপুৱা ভাঙাৰ ফলত আমি এতিয়া গোটেই ঘৰবিলাক হেৰি হৈ যায়, পানী উঠি আছে, আমি ৰাস্তাতে থাকিব লগা হৈছে আৰু। গহপুৰৰ মধ্য সত্ৰঙত বানৰ তাণ্ডৱ। হঠাৎ বাঢ়ি অহা সত্ৰঙৰ বানে এটা পৰিয়ালৰ বাসগৃহ উটুৱাই নিয়াৰ লগতে বহুতৰে ঘৰ বাৰী অনিষ্ট কৰে। বানত হাহাকাৰ কৰিবলগীয়া হৈছে মধ্য সত্ৰংবাসীয়ে। ইতিমধ্যে ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰি বিভাগীয় কৰ্তৃপক্ষই সমস্যা সমাধানৰ আশ্বাস দিছে যদিও আশ্বস্ত হ'ব পৰা নাই ৰাইজ। যিকোনো মুহূৰ্তত পানী বাঢ়িলে পুনৰ কেইবাটাও ঘৰ সত্ৰংৰ বুকুত জাহ যোৱাটো এক প্ৰকাৰ নিশ্চিত। সেই পানী আকৌ এতিয়া আমাৰ ইয়াত আছিলে আপোনাৰ জাপ মাৰিব পাৰি তেনেকুৱা এটা নালাৰ নিচিনা আছিলে, এতিয়া দেখোন 1.5 কিলোমিটাৰ হৈ গ'ল দেখোন নদী বহল। আৰু ইয়াত জেং দিলে থাকিব জানো কেনেকৈ থাকিব আৰু। আনহাতে কৰিমগঞ্জ জিলাৰ পাথাৰকান্দি সমষ্টিত বানত প্লাৱিত বহু অঞ্চল। চিংলা নৈৰ বাঢ়নী পানীয়ে বুৰাইছে সনবিলৰ দাঁতি কাষৰীয়া কেইবাখনো গাঁও। বিশেষকৈ কৰিমগঞ্জৰ ফাকুৱা গাঁৱত বানৰ বাবে অতি শোচনীয় অৱস্থা।
বর্তমান নাওয়ে যাতায়াতের একমাত্র সম্বল হয়ে পড়ছে রাইজর। জেলাখনের কেবাখনো বিদ্যালয় খোলা হয়েছে আশ্রয় শিবির। বিধায়ক কৃষ্ণেন্দু পালে বানাক্রান্ত লোকক সকলো ধরনের সাহায্য প্রদানের আশ্বাস দিছে। বস্তা এতিয়ালৈকে মানে স্কুল খুলি শিবিরের ব্যবস্থা করা হয়েছে যাতে রাইজে যাতে একটা ইয়ে পায় থাকার ব্যবস্থা হয়, আর বিশেষকে তেওঁলোকৰ যাতে খাওয়া দাওয়ার ব্যবস্থা এতিয়ালৈকে আমি ডিসির লগত কথা পাতিছো আর ডিসিও পর্যাপ্ত পরিমাণে যাতে ইয়াত সাফিসিয়েন্ট যাতে আমার রিলিফের ব্যবস্থা তার কারণে ব্যবস্থা করেছে। উল্লেখযোগ্য যে নেরানেপেরা বরফুণের ফলত ক্রমাৎ ভয়ঙ্কর হয়ে উঠেছে রাজ্যের বান পরিস্থিতি। এতিয়ালৈকে 14খন জেলার 21টাতকৈ অধিক রাজহ চক্র বানর কবলত পড়েছে। নলবাৰী, গোৱালপাৰা, মঙ্গলদৈ, করিমগঞ্জ আর গহপুরত কাল রূপ ধারণ করেছে বাঢ়নি পানি। প্রায়বোৰ নদীরে জলপৃষ্ঠ বৃদ্ধি পাত বাঢ়নি পানিয়ে প্লাবিত করেছে বহু গাঁও। রাজ্যত এই পর্যন্ত বানর ফলত মৃত্যু হয়েছে 26 জন লোকর। প্রায় 1,60,000 অধিক লোক বানর কবলত পড়েছে। ব্যুরো রিপোর্ট, নিউজ 18, নর্থ ইস্ট।